my dear friends and students. আজি মই এই ভিডিঅ'টোত ক্লাছ 10 মেথছৰ চেপ্টাৰ 8ৰ উদাহৰণ 12 টো কৰাম আৰু ইয়াৰ আগৰ ভিডিঅ'বোৰত মই ইয়াৰ আগৰ সকলো কিটা উদাহৰণ কৰাই দি দিছো আৰু এই চেপ্টাৰৰ যিমানটা এক্সাৰসাইজ আছে সকলো কিটা সলভ কৰি দি দিছো যে কিটা লিংক তোমালোকে ভিডিঅ'টোৰ ডেসক্ৰিপচনত পাই যাবা আৰু প্লেলিষ্টত গৈও চাব পাৰা তাতে এক্সাৰসাইজ ওয়াইজ প্লেলিষ্ট বনোৱা আছে এতিয়া চোৱা উদাহৰণ 12 কি কৈছে সো ইয়াতে কৈছে cos a, tan a আৰু sec a অনুপাত কেইটাক sin a ৰ সহায়ত প্ৰকাশ কৰা এতিয়া চোৱা এইখিনি তোমালোকে দুই ধৰণে প্ৰকাশ কৰিব পাৰা এক ধৰণে হৈছে সূত্ৰ সকলো কেইটা মুখস্থ কৰি পেলাই আৰু সূত্ৰৰ কাৰণে মই বেলেগ এটা ভিডিও বনাইছো লিংক ডেসক্ৰিপচনত দি দিম ভিডিওটো চালে তোমালোকে সূত্ৰবোৰ ইমান মুখস্থ কৰিব নালাগে অলপ দুই এটা মুখস্থ কৰি ললে বাকিখিনি নিজে বনাব পাৰিবা আৰু সূত্ৰখিনি শিকি পেলাই এটা পদ্ধতি আছে এইখিনি কৰিবলৈ আৰু এটা আমাৰ পুৰণা পদ্ধতি যিটোত মই ত্ৰিভুজ দি পেলাই লম্বক বাই কৰ্ণক ভূমি বাই কৰ্ণ লম্ব বাই ভূমি এনেকুৱা আমি সাইডবোৰ উলাইছিলো বাহুবোৰ উলাইছিলো কোণবোৰ উলাইছিলো এই পদ্ধতি ব্যৱহাৰ কৰি পেলাই আমি ইয়াতো এই cos a tan a sec a এই তিনিটাক sin a প্ৰকাশ কৰিব পাৰিম এইটো পদ্ধতি সহজ হ'ব সেইকাৰণে এইটো পদ্ধতিতে মই কৰাই দি আছো চোৱা আৰু তোমালোকে যদি বিচৰা যে এই অংকটো মই সূত্ৰ ব্যৱহাৰ কৰিও কৰিম তেনেহলে কমেন্টত জনাই দিবা এতিয়া স্টাৰ্ট কৰো চোৱা ইয়াতে চোৱা সকলো কিটাত কি দেখি আছে তোমালোকে a কোণ দেখি আছা cos a tan a sec a sin a গতিকে আমি a কোণটো লৈ লও চোৱা ইয়াতে তোমালোকে এটা কথা মনত ৰাখিবা এই tan থিটা cos থিটা থিটা টাইপ তোমালোকক a b c যেটো কোণ দিয়া থাকক মানে যেটো এলফাবেট দিয়া থাকক হেতুক তোমালোকে সূক্ষ্ম কোণটোক ধৰিবা তেনেহলে হয় এটুক ধৰিবা নহলে এইটো সুবিধা হ'ব মই এইটো সূক্ষ্ম কোণ লৈ আছো মানে এইবোৰ ৰেশিওৰ লগত যেটো এলফাবেট থাকিব এইটোক তোমালোকে সূক্ষ্ম কোণ সদায় ধৰিবা আৰু সমকোণ এক্সট্ৰাকে কৈ দিলে সমকোণটো ধৰিবা এতিয়া চোৱা এই কোণৰ ক্ষেত্ৰত ভূমি হ'ব এইটো কাৰণ চোৱা যদি আমাক কোণ কৈ দিয়ে তেনেহলে কোণৰ লগত আমি লগালগ ভূমি সংলগ্ন কৰো তেনেহলে ইয়াতে আমাক a কোণ কৈ দিছে তেনেহলে এৰ লগত আমি সবৰ আগতে ভূমি সংলগ্ন কৰিছো তেনেহলে এৰ লগত ভূমি এইটো হ'ব এইটো নহয় কিয় কাৰণ এইটো কৰ্ণ ফিক্স থাকে সকলো সমকোণী ত্ৰিভুজৰ ক্ষেত্ৰত সবতকে দীঘল বাহুটো কৰ্ণই হয় ভূমি আৰু লম্ব খালগলনি হ'ব পাৰে সেই কাৰণে ভূমি আগতে আমি সিলেক্ট কৰিছো কৰ্ণটো এইটোই এতিয়া এইটো ভূমি এইটো কৰ্ণ হলে লম্ব এইটো বুলি প্ৰমাণ হৈ গল আৰু এইখিনি কিবা এটা নাম দি দিও এইটোক মই b দি দিও এইটোক c নাম দি দিছো এতিয়া চোৱা এইখিনি তোমালোকে শিকিব লাগিব লম্ব বাই কৰ্ণ মানে sin লক দিছো বক লব এই হিচাপত শিকি লবা লক মানে হৈছে sin লক মানে লয় লম্ব কয় কৰ্ণ বক মানে হৈছে cos বয় ভূমি কয় কৰ্ণ লব মানে হৈছে tan লয় লম্ব বয় ভূমি আকো উলুটাই দিলে সকলোখিনিক সাইনৰ বিপৰীতে cosec cosৰ বিপৰীতে sec tanৰ বিপৰীতে cot আহি যাব যেনেকুৱা চোৱা কৰ্ণ ওপৰত লম্ব তলত লমাই দিলে cosec হ'ব ইয়াতে কৰ্ণ ওপৰত ভূমি তলত নমাই দিলে sec ভূমি ওপৰত লম্ব তলত লমাই দিলে cot এইখিনি ভালদৰে শিকি লবা বহুত অংক এইখিনিৰ ওপৰতে আছে এতিয়া চোৱা আমি সাইনৰ ৰিলেচনত সাইনত প্ৰকাশ কৰিব লাগে তো সাইনৰ ৰিলেচনত পাইছো লম্ব বাই কৰ্ণ তেনেহলে ইয়াতে মই লিখো sin ইকুৱেল লম্ব বাই কৰ্ণ হয়তো তেনেহলে এই ত্ৰিভুজটোত লম্ব হৈছে কোনটো BC তেনেহলে মই BC ৰাখো BC লিখিলো লম্ব বাই কৰ্ণ হৈছে কোনটো AC তেনেহলে AC লিখো এতিয়া চোৱা আমি জানো ওপৰৰ লগত ইকুৱেল থাকে তলৰ লগত তেনেহলে sin টো অকলে আছে মানে ওপৰত আছে তলত একো নাই মানে 1 আছে তেনেহলে sin হৈছে BC 1 হৈছে AC তেনেহলে মই ইয়াতে লিখি দিও sin হৈছে BC তেনেহলে BC ক আমি sin লিখি দিও আৰু AC হৈছে 1 AC ঠাইত মই 1 লিখি দিছো এতিয়া চোৱা দুটা বাহু পাই লৈছো মই sin এটা বাহু আনটো বাহু 1 এতিয়া আমি জানো সমকোণী ত্ৰিভুজ যিবোৰ থাকে সেইবোৰক পাইথাগোৰাছৰ সূত্ৰ লগাই পেলাই যিকোনো দুটা বাহু দিয়া থাকিলে তৃতীয় বাহু আমি উলাই দিব পাৰো আৰু চোৱা এই চেপ্টাৰৰ যিমানটা ত্ৰিভুজ ইউজ হ'ব সকলোবোৰ সমকোণী ত্ৰিভুজই থাকিব এতিয়া আমাৰ দুটা বাহু দিয়া আছে পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি পেলাই এই বাহুটো উলাই লম তেনেহলে ইয়াতে আমি লিখো পাইথাগোৰাছৰ সূত্ৰ মতে তে পাইথাগোৰাছৰ সূত্ৰটো আছিল কৰ্ণ স্কয়াৰ ইকুৱেল লম্ব স্কয়াৰ প্লাস ভূমি স্কয়াৰ মুখস্থ নাথাকিলে মুখস্থ কৰি লবা ইম্পৰ্টেন্ট হয় প্ৰায় চেপ্টাৰত আমাৰ
এইবোৰ ইউজ হয় এই পাইথাগোৰাছৰ সূত্ৰটো আৰু এই চেপ্টাৰতো বহুত কুৱেশ্যনত ইউজ হৈছে তোমালোকে ভিডিঅ'বোৰ চাই থাকিলে দেখিব পাৰিবা এতিয়া সব কৰ্ণ কি দিয়া আছে কৰ্ণ আছে কয় কৰ্ণ বুজাইছে নহয় কৰ্ণ 1 আছে কৰ্ণ ঠাইত 1 দি দিলো স্কয়াৰ আছে স্কয়াৰ লিখিলো লম্ব লয় লম্ব বুজাইছে লম্ব কিমান আছে sin তেনেহলে sin লিখিলো লম্বৰ ঠাইত স্কয়াৰ আছে ওপৰত স্কয়াৰটো দি দিলো তাৰ পিছত প্লাস আছে প্লাস ভূমি ভূমি সোৱা ভূমি নাই ভূমি ab আছে মই ab লিখিলো এই ab টো আমি উলাব লাগে ওপৰত স্কয়াৰ আছে স্কয়াৰ দি দিছো এতিয়া সোৱা 1 স্কয়াৰ মানে কিমান হয় 1 স্কয়াৰ মানে 1 এই হয় 1 * 1 1 হ'ব আৰু ইফালে আছে sin স্কয়াৰ এই প্লাস sin স্কয়াৰ টো হিচাপত লৈ আহিলে মাইনাস sin স্কয়াৰ হৈ যাব সো কাৰণ আমাৰ ab লাগে গতিকে ab এটা সাইডত ৰাখিবলৈ চেষ্টা কৰি আছো এতিয়া এই সাইডত থাকিল a b স্কয়াৰ এতিয়া সোৱা আমি জানো এটা সাইডৰ পৰা স্কয়াৰ উঠালে আনটো সাইড ৰুট ওভাৰ আহি যায় তেনেহলে এটো সাইডৰ পৰা স্কয়াৰ উঠাই দিও তেনেহলে এটো সাইডত যি আছে তাৰ ওপৰত ৰুট ওভাৰ আহি যাব যেনেকুৱা সোৱা ৰুট ওভাৰ 1 - sin স্কয়াৰ তাৰ পিছত ইকুৱেলৰ খিচিৰটো স্কয়াৰ উঠাৰ কাৰণেহে এইবোৰৰ ওপৰত ৰুট ওভাৰ পৰিছে তেনেহলে স্কয়াৰ নাই এতিয়া ab তেনেহলে ab ওলাই গৈছে ৰুট ওভাৰ 1 - sin স্কয়াৰ তেনেহলে ইয়াতে আমি এই ভূমিটোক আমি ৰুট ওভাৰ 1 - sin স্কয়াৰ লিখিব পাৰিম ইয়াতে বাহিৰত লিখি দিও ৰুট ওভাৰ 1 - sin স্কয়াৰ এতিয়া আমি সোৱা এই গুটেইখিনি বহুৱাই পেলাই মানে লম্ব আহিলে sin বহুৱাম ভূমি আহিলে 1 - sin স্কয়াৰ ৰুট ওভাৰ বহুৱাম আৰু কৰ্ণ আহিলে 1 বহুৱাম এইখিনি বহুৱাই পেলাই আমি গুটেইখিনিক sin ফৰ্মত লৈ যাম সোৱা কেনেকুৱা cosক আমি sinত প্ৰকাশ কৰিব লাগে cos a তেনেহলে আমি cos a টো লিখি আছো cos a বুলি লিখিলো এতিয়া cosৰ ৰিলেচন হৈছে ভূমি বাই কৰ্ণ তেনেহলে ভূমি হৈছে কিমান ভূমি ab আৰু কৰ্ণ কিমান কয় কৰ্ণ বুজাই আছে নহয় কৰ্ণ ac এতিয়া এইখিনিৰ ভ্যালু বহুৱাও আমি ab হৈছে ৰুট ওভাৰ sin - sin স্কয়াৰ ৰুট ওভাৰ 1 - sin স্কয়াৰ তেনেহলে ab ঠাইত মই ৰুট ওভাৰ 1 - sin স্কয়াৰ বহুৱাই দিছো তাৰ পিছত তলত ac আছে ac ৰ ভ্যালু কিমান 1 এতিয়া সোৱা আমি জানো তলত 1 ৰ কোনো ভ্যালু নাই গতিকে ওপৰখিনিয়ে লিখি দিম যে ৰুট ওভাৰ 1 - sin স্কয়াৰ তেনেহলে cos a ৰ ভ্যালু হৈছে এইটো সোৱা ৰুট ওভাৰ 1 - sin স্কয়াৰ সো সাইনত প্ৰকাশ হৈছে নহয় cos a আমি সাইনত প্ৰকাশ কৰি দিছো এতিয়া আমি একেদৰে tan কো প্ৰকাশ কৰিম সোৱা tan a tan ৰ ৰিলেচন হৈছে লম্ব বাই ভূমি তেনেহলে লম্ব লয় লম্ব বুজাই আছে লম্ব হৈছে bc তেনেহলে ওপৰত এবাৰ bc লিখি দিও আৰু লম্ব বাই ভূমি হৈছে ab লিখি দিলো এতিয়া bc ৰ ভ্যালু হৈছে কিমান sin লিখিলো তলত ab আছে ab ৰ ভ্যালু হৈছে ৰুট ওভাৰ 1 - sin স্কয়াৰ ৰুট ওভাৰ 1 - sin স্কয়াৰ লিখি দিলো এতিয়া সোৱা tan a ৰ ভ্যালু কিমান ওলাইছে sin ডিভাইডেড বাই ৰুট ওভাৰ 1 - sin স্কয়াৰ এতিয়া লাষ্ট আমি sec a কো sinত প্ৰকাশ কৰিব লাগে sin a সো sin a ৰ সহায়ত প্ৰকাশ কৰিবলৈ কৈছে নহয় তেনেহলে যিখিনি আমি ভ্যালু কেইটা লিখিছো এইখিনিতে লগাই দিও সো a লগাই দিও ইয়াতো a লগাই দিও এতিয়া হৈ গৈছে এতিয়া নেক্সট আমি sec a কো sinত প্ৰকাশ কৰিম তেনেহলে ইয়াতে এবাৰ sec a লিখি দিও sec a এতিয়া সোৱা secৰ ৰিলেচন কি secৰ ৰিলেচন হৈছে cosৰ উল্টা মানে কৰ্ণ বাই ভূমি হ'ব মানে কৰ্ণ ওপৰত কৰ্ণ হল কি ac ওপৰত আৰু ভূমি তলত তেনেহলে ভূমি হৈছে ab আৰু এইখিনিৰ ভ্যালু লিখো আমি এতিয়া ac হৈছে কিমান 1 আৰু ab হৈছে ৰুট ওভাৰ 1 - sin স্কয়াৰ a তেনেহলে ৰুট ওভাৰ 1 - sin স্কয়াৰ a বুলি লিখি দিও ইয়াতে a লিখি দিলে আমাৰ সুবিধা হ'ব লিখোতে এতিয়া সো আমি তিনিটা ৰেশিওক cosক প্ৰকাশ কৰিছো sinত সোৱা cos a sinত প্ৰকাশ কৰি দিছো
তাৰপিছত tan a কো sin a ত প্ৰকাশ কৰিছোঁ so sin আছে তাৰপিছত sec a কো আমি sin ত প্ৰকাশ কৰি দিছোঁ so 1/√1 minus sin a তেনেহ'লে এইখিনি আমাক কোৱেশ্চনে কৰিবলৈ কৈছিল যে এই তিনিটাক sin ত প্ৰকাশ কৰা তেনেহ'লে ইয়াতে প্ৰকাশ কৰি দিছোঁ তেনেহ'লে ইয়াতে প্ৰকাশ কৰি দি দিছোঁ আৰু ইয়াতে অংকটো সমাপ্ত হৈছে আশা কৰোঁ তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো ধৰণৰ অসুবিধা হ'লে মোক কমেণ্টত জনাবা ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ